When you feel it's hopeless, when you think that you've lost, oh, I will take your hand and we'll rise up from the dust. Oh, here we go, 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 let us heal and grow. You won't be alone, we're unstoppable. মই সিবানী, আজি আপোনালোকৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আহি আছোঁ জোৱাই, আৰু জোৱাই এটা নতুন টুৰিষ্ট স্পট আপোনালোকক দেখুৱাম বুলি আহি আছোঁ। তেতিয়াহ'লে তাত গৈ গম পাব কি টুৰিষ্ট স্পট, আহি থাকক মোৰ লগত, সকলোবিলাক ডিটেইলছ মই কৈ আছোঁ। আজি মই আপোনালোকক লৈ আহিছোঁ ইয়ালং পাৰ্কলৈ, আৰু এই ইয়ালং পাৰ্কখন আছে শ্বিলং আৰু শিলচৰৰ হাইৱেটোত থকা ইয়ালং নামৰ গাঁওখনতে, আৰু এইখন হৈছে এখন ইক' পাৰ্ক, আৰু শ্বিলঙৰ পৰা প্ৰায় 65 কিলোমিটাৰ হয়। আৰু প্ৰথমতে গৈ আমি গাড়ীৰ কাৰণে টিকট কৰিব লাগিব, আৰু তাৰপিছত গৈ মানুহৰ কাৰণেও আকৌ বেলেগৈ টিকট কৰিব লাগিব। বাইপাছটোৰে ফাটি আহি অলপ দূৰ আহিয়েই পায় এই ইয়ালং পাৰ্কখন, আহি পেলাই এতিয়া এণ্ট্ৰি কৰিব লাগিব। আৰু তেওঁলোকেতো এণ্ট্ৰিত গাড়ী অনুযায়ী এণ্ট্ৰি লয় দেই, যাৰ যেনেকুৱা গাড়ী ৰাস্তাটো। আমি এতিয়া ৰৈছোঁ গাড়ীৰ কাৰণে টিকট কৰিবৰ কাৰণে। মই আগতে কৈছোঁ যে গাড়ী অনুসৰি পইচা লয়, মানে ডাঙৰ গাড়ী হ'লে ডাঙৰ পইচা, বুজিটো পাইছেই ন। এইখনেই হৈছে ইয়ালং পাৰ্কৰ বাহিৰ চাইডটো, গ্ৰীণ গ্ৰীণ গ্ৰীণ, এয়াই হৈছে গেট। আমি গেটৰ ভিতৰত গৈ এতিয়া মানুহৰ কাৰণেও আকৌ বেলেগৈ টিকট কৰিব লাগিব। ইমান বেছি নেচাৰেল ইয়াত আহিছো ন, কেনেকুৱা গৌতম? বঢ়িয়া, ধুনীয়া লাগিছে, একদম পুৰা নেচাৰেল, একদম নেচাৰেল, ভাল লাগিছে। চ ইমান ধুনীয়া আহিছে, তোমাৰ মোবাইলটো ইমান। আমি আহি আছোঁ ইয়ালং পাৰ্কখনৰ ভিতৰত, ইমান ধুনীয়া পৰিৱেশ, আৰু এইখন মানে বিভিন্ন ধৰণৰ আপোনালোকে গছ পাব, বহুত ঔষধি গছো আছে, বহুত ধুনীয়া এখন হেৰিটেজ পাৰ্ক, এখন হেৰিটেজ পাৰ্কে হয়, বহুত বেছি ধুনীয়া। আহি থাকক অকণমান দেখুৱাওঁ, চাৰিওফালে খালি গ্ৰীণ গ্ৰীণ গ্ৰীণ, চাওক ইয়াৰ গ্ৰীণ গ্ৰীণ গ্ৰীণ, দেখিছেনে সেই গ্ৰীণ, চাৰিওফালে গ্ৰীণ। It's hopeless when you think that you've lost. Oh, I will take your hand and we'll rise up from the dust. Oh, here we go, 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 let us heal and grow. You won't be alone, we're unstoppable. Don't be afraid to show what we're going for. This is what we know. Here we come back to life, we're still breathing. Standing up, everybody's gonna see it. All you need to know is that we're holding on. Even if we fall, we will rise up and we follow the path that we believe in. No, we're not gonna stop until we reach it. All you need to know is that we're holding on. We rise up and on. খোজকাঢ়ি একদম পাৰ্কখনৰ লাষ্টলৈ, লাষ্টৰ পৰা একদম ধুনীয়া এটা ভিউ দেখা যায়, মই আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব হেয়া চাওক, মোৰ বেক চাইডে দেখিছেনে, ৰ'ব মই ফ্ৰণ্ট কেমেৰা কৰি দেখুৱাই আছোঁ, একদম ধুনীয়া ভিউ, পথাৰ দেখিব, ৰাস্তা দেখিব, পানী দেখিব, চব দেখিব, ফটো শ্বুটৰ কাৰণেতো একদম মজা। আমি ফৰেষ্টখনৰ পৰা ওলাই আহিলোঁ, আৰু সকলোবিলাক কথা আপোনালোকক কৈছোঁ, কিন্তু এটা বস্তু মই ৰিকুৱেষ্ট কৰিব পাৰোঁ, অকলে কেতিয়াও নাহিব, কাৰণ একেবাৰে
একদমই মানুহ কম একেবারে কম আর একদম গভীর জঙ্গল গতি অকলে অহাটা একেবারে সেফ নহয় বলে মানে ভাবো মানে মানে ভাবিলো কিন্তু এবার আহি চাব পারে ভাল বহুত বেশি ভাল লাগিলে কিন্তু চাবলগিয়া জায়গা অকলে নাহিব লগত আহিব তেতিয়াহলে আজি মোৰ ব্লগটো ইমানতে সামৰি মাৰিছোঁ অন্য এটা ব্লগ লৈ আকৌ আহিম বাই বাই